नमस्कार बंधु बान्धवी दीपावली शुभकामना सकोलैके जनाय भिडिओ आरम्भ लैछो जिहेतु दीपावली निचे समागत नहय जानो ए दीपावलीरे किछु आजि आलोचना मैं अपना लोग शेयर करूँ फ्रेंड्स भिडिओ सम्पूर्ण चाह और जो भिडिओ भल लगे लाइक कमेन्ट शेयर कर जिस मोर चेनेल नतुन आज तक अनुरोध जाना लुटपुरा चेनेल सबसक्राइब कर बेल आइकन क्लिक करते मोर भिडिओ सदा नोटिफाई हो कारण आपन लोग मरम और आशीर्वाद अबिहने आम आग नो तेसन फ्रेंड्स भिडिओ आगवा पोहर उत्सव दीपावली हिंदू धर्म एक डाँर उत्सव और पवित्र उत्सव यह उत्सव प्रत्येक बसर कति माहर अमावस्यार तिथित पालन करा हय आउखिर आंधार आतरबले आमि सकले बंती जलाउ नहय जानो आउखिर आंधार आतराय पोहर करि अज्ञानतार परा ज्ञानर बंती जलाय बेयार परा सकले भाललै अनार लगते निराशार परा आशार प्रतीक हिसाबे एई उत्सव पालन करा हय आमि सकलै एई आंधार आतरबले बंती जलाय भगवानक स्मरण करू जाते सकलो बेयाबुर आतराय भगवाने एई पृथ्वीत शांति प्रतिष्ठा करे दीपावलीर पवित्र दिनकेइटात সকলোৰে মংগল তথা সুখ শান্তি আৰু সমৃদ্ধিৰ বাবে ভগৱান শ্ৰী গণেশ আৰু মা মহালক্ষ্মীক পূজা অৰ্চনা কৰাৰো বিধান আছে লগতে মা কালীক আৰাধনা কৰাৰো বিশেষ মহত্ব আছে এই কালী পূজাত দুষ্টক দমন আৰু পাপীক সংহাৰ কৰিবলৈকে যিহেতু মা দুৰ্গাই মা কালীৰ অৱতাৰ লৈছিল সেইবাবে মা কালীক যদি আমি শ্ৰদ্ধাপূৰ্বক পূজা কৰোঁ জীৱনৰ সকলো দুখ কষ্ট অন্ত হয় আৰু সত্তু নাশ হয় মা কালীক কৰা পূজা অৰ্চনাই আমাৰ জন্মকুণ্ডলীত বহি থকা কেতু শান্ত হয় মনত ভয়ভাৱ নোহোৱা হয় আৰু সংকটমোচন হয় লগতে কালীমায়ে সকলোকে তেতিয়া সুখী কৰি ৰাখে দীপাৱলীৰ বিশেষ দিনটোত লক্ষ্মী পূজা কৰাটো নিতান্তই বাঞ্ছনীয় লক্ষ্মী পূজা কৰিলে ঘৰৰ দৰিদ্ৰতা যিহেতু দূৰ হয় আৰু ঘৰলৈ লক্ষ্মী মা আহে দীপাৱলীত জ্বলোৱা বন্তিৰ লগতে এভাগ বন্তিত আমি তেল দি তাত এটা লং দি পেলাই আমি ৰামভক্ত হনুমানক প্ৰাৰ্থনাও জনাব পাৰোঁ আৰু নতুবা আমি হনুমান মন্দিৰত গৈ সেই বন্তিভাগে আমি দান কৰিলে আমাৰ সমস্ত জীৱনৰ যিবোৰ সমস্যা থাকে সকলো সমস্যাই নোহোৱা হয় বুলি কোৱা হয় যিহেতু দীপাৱলী লক্ষ্মী মাক আৰু গণেশা পূজা কৰিব লাগে আৰু আমি কৰোঁ এই লক্ষ্মী পূজাত আমি কি কি লাগে আমি সকলোৱে জানোৱেই নহয় জানো আমি যিহেতু প্ৰত্যেক বছৰে আমি লক্ষ্মী পূজা হওক বা দীপাৱলীত আমি সকলোৱে কৰি আহিছোঁ এই লক্ষ্মী পূজাত আমি এবিধ বস্তু আমি বিশেষভাৱে দিব লগা হয় এই বস্তুবিধ হৈছে যে লক্ষ্মী মাক পূজা কৰাৰ সময়ত আমি কৰি আমি যিটো হালধীয়া ৰঙৰ কৰি থাকে সেই কৰিবিধ আমি মা মহালক্ষ্মী পূজাত যদি দীপাৱলী অৰ্পণ কৰোঁ লক্ষ্মী মাক তেন্তে মা মহালক্ষ্মী অতিকৈ সন্তুষ্ট হয় আৰু মনৰ স্বইচ্ছাৰে আমাক আশীৰ্বাদ কৰিব আৰু লগতে আছে শ্ৰী গণেশাক আমি একৈশটা আগ দুগৰী বনৰ আগ আমি অৰ্পণ কৰিব লাগে আৰু এই কে বস্তুকেইপদ লৈ আমি লক্ষ্মী মাৰ লগতে শ্ৰী গণেশক প্ৰাৰ্থনা জনালে মা সন্তুষ্ট হয় টকা পইচাৰ সকলো সমস্যাই সমাধান হয় সকলোতকৈ আগত শ্ৰী গণেশক প্ৰাৰ্থনা জনাব লগা হয় সেইবাবে শ্ৰী গণেশৰ নামটো সকলোতকৈ আগত ল'ব লাগে দীপাৱলীৰ প্ৰাৰ্থনা শেষ হোৱাৰ পাছত এই কৰিকেইটা আনি আমি য'ত আমাৰ ধন টকা পইচা ৰাখোঁ তেনে ঠাইত আমি সযতনে ৰাখিব লাগে ঘৰৰ সমস্যাবোৰ শেষৰ লগতে আমাৰ ধনৰ অভাৱ কেতিয়াও নহয় বুলি কোৱা হয় দীপাৱলীৰ বিশেষ দিনকেইটাত নতুন ঝাৰু আমি ঘৰলৈ আনিবই লাগে আৰু আনি ঘৰখন সেই ঝাৰুৰে ঘৰখন চাফা কৰিব লাগে কাৰণ লক্ষ্মী মা ঝাৰু লক্ষ্মী মাৰ হয় আৰু যেতিয়া আমি দীপাৱলী ঘৰখন চাফা কৰোঁ তেতিয়া সুন্দৰ পাৰিপাৰ্শ্বিকতাৰে লৈ যদি আমি ঘৰখন ভগৱানক স্মৰণ কৰোঁ তেন্তে শ্ৰী গণেশ আৰু মা মহালক্ষ্মী সন্তুষ্ট হয় আৰু ঘৰখন ধনে ধানে পৰিপূৰ্ণ হয় ঘৰৰ প্ৰতিটো কোণতে বন্তি জ্বলাই পোহৰ কৰি ভগৱানৰ চৰণত অৰ্পণ কৰা প্ৰসাদ বা মিঠাই ভক্তক দান বা ওচৰ চুবুৰীয়াক দান কৰিব লাগে তেতিয়া ঘৰখনৰ মংগল হয় দীপাৱলীৰ এই উৎসৱ সুখ সমৃদ্ধি আৰু ঐশ্বৰ্যৰ প্ৰতীক যিহেতু মান্যতা আছে যে দীপাৱলীত এই শুভক্ষণত যদি নিয়ম অনুসৰি লক্ষ্মী পূজা অৰ্চনা কৰা হয় তেন্তে জীৱনত
সুখ শান্তি সন্মান ধন ঐশ্বৰ্য আদি লাভ হয় আৰু কেতিয়াও ধনৰ অভাৱ নহয় বুলি কোৱা হয়। সেইবাবে আমি সকলোৱে শ্ৰী গণেশৰ লগতে মা মহালক্ষ্মীক পূজা কৰিব পাৰোঁ আৰু লগতে আমি মা কালীকো পূজা অৰ্চনা কৰিব পাৰোঁ এই বিশেষ দিনকেইটাত। আৰু আমি সকলোৱে নিজৰ নিজৰ মনৰ ইচ্ছাৰে আমি বন্তিভাগ জ্বলাই ভগৱানক স্মৰণ কৰি আমি সামৰ্থ্য অনুযায়ী যি আছে ভগৱানৰ চৰণত অৰ্পণ কৰি আমি ভক্তক দান কৰিব পাৰোঁ। আৰু দান দক্ষিণাই মানুহৰ জীৱনত সুখ শান্তি দিয়ে আৰু সেইবাবে আমি সকলোৱে দান কৰিব লাগে। দান কৰিলে বৰ পুণ্য হয়। শেষত পুনৰ আপোনালোক সকলোলৈকে সেৱা জনাই ভিডিঅ'টো ইমানতে সামৰিছোঁ। ধন্যবাদ।